পরিবার সদায় আছে তোমার উপর অসমবাসী কি বুঝা আছে অসম মানে সদায় তোমার উপর মৰম দিছে বহুত বেছি মোক আশীৰ্বাদ কৰে মোৰ প্ৰত্যেকখন গেমতে সকলোৰে আশীৰ্বাদতে মই জিকিব পাৰিছোঁ সকলো অসমবাসীকে ধন্যবাদ জনাইছোঁ আৰু এনেদৰে যাতে আশীৰ্বাদ কৰি থাকে মই আগন্তুক সময়ত আৰু বেছি যাতে আমাৰ অসমৰ নাম উজ্বলাব পাৰোঁ লাভলীনা বৰগোহাঁই নৱপ্ৰজন্মৰ বাবে এটা বিশেষ নাম আজিৰ দিনটোত বিশেষ কিবা কথা থাকিব নৱপ্ৰজন্মৰ বাবে অসমৰ নৱপ্ৰজন্মৰ বাবে অসমৰ নৱপ্ৰজন্মৰ কাৰণে মই এইটোৱে ক'ম যে একো বস্তু বহুত ইজিকে পোৱা নাযায় ষ্ট্ৰাগল আহিব কিন্তু ভাগি পৰিব নালাগে কষ্ট কৰি থাকিব লাগে নিশ্চয় সফল হ'ব আৰু নিজৰ ওপৰত বিশ্বাস ৰাখিব লাগে মানুহে যোনে যিয়ে নকওক বা কোনোবাই মানাও কৰে বা নহ'ব বুলিও ক'ব পাৰে কিন্তু নিজৰ ওপৰত বিশ্বাস ৰাখি আগবাঢ়ি গ'লে মানে নিশ্চয় সফল হ'ব পাৰি হয় ৱেট কেটেগৰি আপুনি বহাই এবাৰ খেলিছিলে যিহেতু যথেষ্ট প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লগা হৈছিলে কি ক'ব অলপ যিহেতু মই 69ৰ পৰা 75ত আহিছিলোঁ বহুতখিনি মোৰ যিহেতু বডিৰো বহুতখিনি চেঞ্জ হৈছিলে আৰু তেনেদৰে ট্ৰেইনিঙো কৰা হৈছিলে কিন্তু আমাৰ গোটেই কোচেছসকলে আমাৰ যিহেতু ফেডাৰেশ্যন চাই সকলোখিনিয়ে যিদৰে আমাক সহায় কৰিলে আমাৰ গভৰ্ণমেণ্ট অসম গভৰ্ণমেণ্টেও মোক বহুত সহায় কৰিছে যিহেতু মোৰ প্ৰিপেৰেশ্যনৰ কাৰণে আমাৰ ছাৰহঁতে হেমন্ত ছাৰহঁতে সকলোৰে ছাপৰ্টৰ কাৰণে মই আজি চেম্পিয়ন হ'ব পাৰিছোঁ যিহেতু এটা মেডেল যেতিয়া লৈ আহোঁ এইটো মোৰ অকলে নহয় আমাৰ সকলোৰে মানে সকলোৰে কষ্টৰ ফলতহে এইটো বস্তু পোৱা যায় তো সকলোৰে ছাপৰ্টৰ কাৰণে মই আজি জিকিব পাৰিছোঁ Thank you.